এখন মজা খায় Hello guys, welcome back again. So guys, আজি আমি আপোনানকে গাহৰি কিনগা বাত খেলা আমি আৰু আমলা গাহৰি কিমান দাম ৰৈছে সব আপোনানকে দেখাবলৈ আছে তো পৰা মৰম পৰা ভিডিও স্কিপ না কৰি কিনা চাই দিবে আৰু কোনবা চেনেল দে নতুন দেখছে কইলে ফাৰ্ষ্ট চেনেল সাবস্ক্ৰাইব কৰি দিবি ভিডিও লাইক কৰি কিনা চাই দিব কিনা ৰিকুৱেষ্ট কৰি আছে দে Pula pata na 50 kg la bosta আছে নহয় এটো বস্তা দিয়ে 200 পৰা কিনি কেনে দেই দেন আমি তো গোটে বিশা আছে আৰু না থাকা দাম দে কিনে কেতিয়াবা আনসন যে না থাকা হৈ যায় তো না ফাইলে না তো কোনবা তো যায় কিনা আৰ্মি গেম দিয়া পৰা কাটিয়া তাতে তো এভেইলেবল আছে তো এখন লগতে এক বস্তা দে 200 250 পৰা কিনি কেনে খেলাই যায় আৰু কোনবা মানুহ আমি না 50 60 লাখ গাহৰি আনি না আছে কিনিগা 3-4 মহিনাৰ ভিতৰতে 100 কেজি হ'ব লাগে ইনগা আমগে বেছি হুদে আছে বেছি মান দে আৰু বাচ্চা খানগে কিনিগা বাত খেলাব লাগে কি খেলাব লাগে তো আমি পয়লা ভিডিও বনাই কেনে আছে হলে আৰু বেছি মানুহ হুদে আছে তো আমি আজি বাচ্চা লাইবি ডাঙৰ লাইবি 3-4 মহিনাৰ ভিতৰতে কিনিগা 100 কেজি হ'ব লাগে তো লাইবি সব দেখাবলৈ আছে দে তো গাইস ইতে পাতা কাটি কেনে ৰেডি হৈ যাছে আৰু ইতে আমি দিওস আছে দে itu na khali itu charta ase choi ta garu ke duole de itu charta ase de to guys itu na tinta garu la ase de ekta da ase de we ekta da tinta garu la আৰু অলপ ইনগা 1-2 মিনিট ভিজাই কেনে ৰাখিব দে অলপ দিন আগে যেতো দান চামৰা বি মিলাই কেনে দি থাকছে যে হলে বি ফালে দান চামৰা তো আজিকালি তো ফ্ৰেছ নাপায় কিলা মানে দান সিজন হৈ দো না আৰু তাই লাগাই তো কিনিগা গইলে মস্ত থাকে না সেইটো কাৰণে বেছি পাই থাকে গাহৰি খান বি বাল ভৰা নাখায় কোনবা তো বেছি দেৰি হোৱা লাগা না itu puka হৈ যায় দুদান চামৰা দিবি না হিনগা খান পায় তো আমি নাখেলা আছে দে আজিকালি দে ফ্ৰেছ পাইছে গ'লে খেলাই আৰু ফ্ৰেছ নাপাইছে গ'লে দালি দিবি গাহৰি বাট নাখা হৈ যায় তো নাইদিয়া হৈছে দে তো এতিয়া ঐ ক'তা মেন হৈ গৈছে তো এতিয়া এইটো পাতা হালিব দে এইটো খুজলি পাতা কয় আমাৰ না কাকু নিবি কয় কাকা নিবি কয় খুজলি পাতা বি কয় দে এতিয়া না চাউল বনাই কিনা আছে দে চাউল আমি সদায় বনা আছে দে দে আৰু চাম দে বনাব লাগিব ভাল বৰ মিলাই লবে এইটো তো আমি সদায় খেলা লাষ্ট ষ্টাইল আছে দে আপুনি হান 3-4 মহিনাৰ ভিতৰতে 100 কেজি কিনিগা হ'ব লাগে এইটো লাওটা আৰু আলাগ দেখাবলৈ আছে তোমাৰ এনেকা নাখেলাবি দে
এইটোতো আমি খেলা লাদ আমি লাদো অলপ ডাঙৰ হৈ যাইছে না এইটোৰ পৰা আমি পাতা চাতা মিলাই কিনে খেলা আছে तो गाइस अभी दाना रेडी हो चुका है गाइस ना ये तो तीनटा ये खिलाई दिसे रे এখন মজা বড় কোনবা মানুহ আমি কৈ থাকে তো পিক ফিট খেলা আৰু দাম বি ইমান বেছি 260 250 পৰা দিবি কয় না তো চাবি দান লোকেল খেলা পৰাতো না পিক ফিট খান চলাই দাম বেছি ওলাই দে দান জামৰা হৈছে গ'লে এক দিনা দে 70 रुपीस পৰা এনে বস্তা দে 200-300 পৰা আনিলে তো হ'লে বি সেইটো দিৱসটো এক বস্তাতে 2000 পৰা আছে দে তো গাইছ এতিয়া না আমি 50-60 লাখ গাহৰি কিনগা 100 কেজি বনাব এইটো দেখাব দে এইটো আৰু আলাগ ষ্টাইল পৰা খেলাবলৈ আছে আমি লাষ্ট ষ্টাইলটো এতিয়া পাতা চাতা হালি কেনে খেলাই দিছে তো না চব গাহৰি কেনেকুৱা খেলা আছে দে এতিয়া হ'লে বি এতিয়া মানুহ আমিকে সুধা লাষ্ট ষ্টাইল পৰা আপুনি আনকে দেখাই দিব দে তো বল পৰা চাই লাগে আপুনি আন जी 56 लाख केजी আমি দুটো শো কব না পারবো দে আপনি আন লা গাহরি বাল বাত খাইছে কইলে হই যাব আৰু তাজে বাল বাত না খাইছে কইলে তো নহব দে হেতু পৰা পিছতে আমি খেলাই খাইছে কইলে হা নাই গাটো না কই হলে বাল বাত খাইছে কইলে হই যাব তো ইটো এতে না ইটো কাপতে আমি 250 গ্রাম আছে না কি পয়লা 300 গ্রাম না 300 গ্রাম নিচিনা থাকিব দে এতে না तो इतो 300 ग्राम ला काप तो एकटा हालिउ दे एकटा आरो हालिउ मन थाकसे कइले अलप हाल दिबे एकटा गाहरे लाव का আছে दे 300 ग्राम लगा एकटा लोको लोकोते मिलाई केना खेलाब लाना आरो ड्राई फीडिंग दिबो कइसे कइले आधा केजी तो हुजुर दे आधा केजी सामते आधा केजी खेलाब लागो दे हुजुर दे आधा केजी सामते आधा केजी मिलाई केना 1 केजी ना 50-60 लाख गाहरे और पानी दमादम खेलाबे ड्राई फीडिंग दिबो मन थाकसे कइले ले लोको लोकोते खेलाव कइले एतो एकटा कप दे तो एतो काले राति ला बात बाछा लाना है तो खिलाई दो पाल भए तुखान ना बात मेहन को लागे दे কোনবা লা গাহৰু গোটে দিছ আমি এনে নিগা বাত থাকে ওয়ে তাই খান কিমান জলদি খাব পাৰে কিমান বাল আছে গাওকে চক চক কুচু দে হলে এনিগা হাল দিছ গলে টাইম পাস খাই থাকিব দেৰি হ'ব না তো উঠাইবি ইনিগা দেৰি উঠো দে তো সাবি ইনিগা না पानी बेसी भी नादिबे आरो एनिगा ना ओए दिखे আছে না এনিগা খেলাবি দে এতিয়া হইছে আমি তো এতিয়া আপুনি খান তো এনিগা খেলাবি আমি তো এতিয়া পাতা খান মিলাই কেনে খেলাবলে আছে ওলেবে আপুনি খান 3-4 মহিনা ভিতৰতে 100+ কেজি টাৰ্গেট কৰা আছে কইলে এতিয়া চাवल আৰু দিতো দিৱস না হেতু হি মিলাবি দে আৰু মকো এখান উইথ ব্ৰান খান মিলাও মন থাকিলে মিলাও পাৰব আৰু এটো খান মিলাইছে কইলে মকো উইথ ব্ৰান খান না itu দিৱসটো না কমটি কৰিবি দে আমি তো 300-400 গ্রাম দিবি আছে তো না itu কমটি কৰিব লাগে দে itu অলপ কমটি আৰু দান জামৰাটো बिल्कुल ना खेलाबि दे itu टिक खान इउज কৰা তামতে তো হিলামা যে পুরা দাম জামৰা লগতে নামি যায় নিয়া কই না আৰু আমি দে দেখিলে পুরা বাইখানা যে নামি যায় নিয়া ৰিজাল্ট ফাট না পাই দে তো চলো গাইস আমি ফাটাফাট itu ডাঙ্গো খানকে বাত খেলাই গে না ছোট উলা গাহৰি pongren gua pongren ge ya tai chana to pongren gua do baba ge baba la nam pongren ase de
তো এতিয়া না ডাঙৰ খানকে বাট খেলাই কিনে ছোট ওলা বুবাৰো বিশাল লাভে আমি খেলাই দিয়ে থাকে দে মৰ্নিং দেবি দিন দেবি চানডে কেতিয়াবা তাই এখন হাজিৰা যা আছো না এইটোৰ পৰা আমি চাই দিয়া আছে আজিকালি তাই দুইজন লা কিনগা খেলা আছে সেইটো বি দেখাই দিব তাই দুইজন লাটো ছোট ছোট আছে না তো কোনোবা মানুহ ছোট গাহৰি বি কিনগা খেলা এইটো সুধিছতো না তো দানা লা পুৰা এইটো যে আমি দেখাবলৈ আছে দে ভিডিঅ' স্কেপ নকৰি না চাই লৈ চা এতিয়া না ডাঙৰ খান চব কিবা বাট খেলাই দিছে দে হয়তো দুইজন বি মজা ৰখা আছে আৰু এইটো তিনিটাটো খতমেই কৰি দিছে দে খতম কৰি কেনে আৰু মাঙাই বোলে আমি খালি একটা বাকেটে খেলাই দে আৰু সেইটো খেলাই কিনে না পানী সাৰি কেনে ৰাখি দিব তেনেকুৱা হ'লে তাই এখন পানী বি খাই থাকিব আৰু না এতিয়া না মান লগা গড়ৰ পৰা গাহৰি বাচ্চা আনেতো না আপুনি না তো আনি কেনে কেনেকৈ খেলাব লাগে সেইটো আমি আপোনালোকে দেখাই দিব দে ছোট গাহৰি ষ্টাৰ্টাৰ আছে দে ডিঅ' ষ্টাৰ্টাৰ আছে দে প্ৰাইচটো 1600 আছে 1500 আৰু 600 ভিতৰতে থাকে দে তো এইটো ষ্টাৰ্টাৰ আছে আৰু দুইটা গাহৰি লাইভ ষ্টেমেট আছে দে এইটো হাফ আছে দে ৱে হাফ এইটো দুইটা গাহৰি লাগা দে ছোট দুইটা গাহৰি লাগা 150 গ্ৰাম নিচিনা থাকিব দে এইটো না অলপ এনেকৈ ভিজাই কিনে ৰাখিব দে তো ষ্টাৰ্টাৰ আছে না ফাট কিবা হৈ যায় দেৱে এতিয়া বাঠালো এইটো তাই দুইজনকে মৰম লাগে এইটো না এইটো বাট পাই আমি লাগাই এনেকুৱা বানা লাগাই খেলাই দিয়া আছে দেৱে কিন্তু ছোট গাহৰি লগা আছে দে কোনোবা তাতে বি কনফিউজ হৈ থাকে আমি ভিডিঅ' দিয়ে ভাল ভাল দেখাই থাকে কৈ থাকে হ'লে আৰু আহি কেনে সুধি থাকে দে মানুহ দে তাই দুজন লগাটো না বাচ্চা আছে থালি দিয়া বাইখানা কৰি দিয়ে দে সদায় আজিতো কৰি কেনে আছে না নাই এইটোৰ পৰা মটৰতে চাফ কৰি দিয়া আছে দে আজিতো চাফা চাফি আছে হ'লে থালি ভিতৰতে ৰাখি দিছে তাই কানোৱে অঁ সেইটো দুইটা না itu দুইটাকে খেলাব ৰখা আছে দুইটাকে আৰু উঠি যা আছে দে গাঁও না তাই দুজন লাগ গাহৰিটো না ফাৰ্ম পৰা আনিছে তো মানুহ এইটো ড্ৰাই ফিডিং দিয়া লগা না তো আনি কেনে এনেকুৱা লোকেল খেলাই চাইছিলে মতলব লোকেল লগাই তাই মিলাটো এনেকুৱা খেলাইছিলে খা নাই তোৰ পৰা তাই এখন লাষ্ট ষ্টাইল পৰা অলপ এক মহিনা 50 নাই হ'লে অলপ দিনটো ড্ৰাই ফিডিং দি থাকিছে দে তো অলপ আপুনি আনবি এনেকুৱা কৰিবি জবৰদস্তি এনেকুৱা না ফাৰ্ম পৰা মানুহ ড্ৰাই ফিডিং দিয়া লগা আনিব আৰু জবৰদস্তি লোকেল খেলা হ'লে ট্ৰাই নকৰিবি দে গাহৰি কমজোৰ হৈ যাব মৰি যাব এইটোৰ পৰা অলপ দিনটো তাই এখন লাষ্ট ষ্টাইল খেলাবি আৰু গাহৰি অলপ গাঁও বাল হৈ ল'বি নহ'লে বাট বাল ল'ৰা খাছোঁ ৰ তাম দে না এনেকুৱা চেঞ্জ কৰি দিব লাগে দে আমিতো এনেকুৱাই কৰাই দে তো এতিয়াতো তাই এখন না বাট খাছোঁ হৈছে তোৰ বাট লগাই দিয়া অলপ মিলাই কেনে খেলাব নহ'লে ড্ৰাই ফিডিং দিয়ে তাৰপিছত কৰিলে পইচা লাগে ৰ গাহৰি বি ফাট উঠি হ'লে পইচা বি লাগে না তো এতিয়া আমি ফুজুৰ লা কাম খতম হৈছে দে ফুজুৰ দে আমি উঠি কেনে আমি নিমিতিয়া বাট চাট নাবনাই দে আমিতো চাম দে বনাই কিনে খাই দে আৰু গাহৰিখানকে বাট খেলাব ৰেষ্ট কৰি থাকিব কাম চাম ছোট মটো জংঘলখান কাটি থাকে আৰু চাম দে বনাই কিনে খাই দে তো ঠিক আছে আমি নেক্সট ব্লগতে লগ কৰোঁ কোনোবা এতিয়া বি লাইক নকৰি কেনে চাই আছে কৰিলে মৰম পৰা লাইক আৰু ছাবস্ক্ৰাইব কৰি কেনে যাই দিবি কৈ কেনে ৰিকুৱেষ্ট কৰি আছে বাই বাই